কৃষ্ণৰ ৰাজাভাৱৰ ঈশ্বৰৰ জ্ঞান লাভ দশম স্কন্ধ দুলৰী নিগদতি হুক শুনা পৰীক্ষিত যেন কথা পৰে পৃথিৱীৰ মহাৰাজা যত আখি আছে নিৰন্তৰে দেখিব খুদেৱ প্ৰমুখ্য যাদৱ গণ ভৈলা আনন্দিত পৰম সাদৰে অবাকুৱৰ চিলা যাক যেন যথোচিত ৰামে হমে কৃষ্ণ কৰিলা সন্মান হবাকু বিনয় ভাবে কৃষ্ণক নিৰীক্ষি নিপতি সকলে এক দৃষ্টি কৰি চাৱে ৰাম কৃষ্ণ দৰ্শনে সমস্ত ৰমনে পৰম আনন্দ মিলে যিহবাবে চেলে কেনাকে মুখে যেন নয়নৰ পথ গিলে জগতৰ প্ৰিয় আত্মা ভগৱন্ত তাংক দৰ্শন পাই তনু পুলকিত লোকত নিগৰে আনন্দৰ সীমা নাই পৃথিৱীৰ ৰাজা যত আখি আছে শত্ৰু মিত্ৰ উদাসীন কৃষ্ণক পৰম ঈশ্বৰ জানিয়া ভৈল হবে মোহহীন ভীষ্ম দুৰ্ণ কৃপ কৰ্ণ কুন্তি ভুজ কাম্বুজ কুণ্ডলপতি বিশালাক্ষ বীৰ বিৰাট ব্লাহিক কৈকেয় কাখিনীপতি যুধামন্যু মদ্ৰ মৈথিল সুশৰ্মা দৃষ্টিকেতু চেকিতান হিংসিয় হংসয় বিদুৰ বিৰাট দেখি উল্লাসিত প্ৰাণ সুবল সুকনি ধৃতৰাষ্ট্ৰ ৰাজা সুপুত্ৰ সতী গান্ধাৰী সত্যৱতী কুন্তি দ্ৰৌপদী প্ৰমুখ্য যত পাণ্ডৱৰ নাৰী যুধিষ্ঠিৰ ভীম অৰ্জুন নকুল সহদেৱ পাঞ্চ ভাই ৰাজসূৰ্য যজ্ঞে জিনিলা যতে ক ৰাজাগণ সমুদায় ৰাম দেখিলা আনন্দ মূৰতি কৃষ্ণৰ সাক্ষাৎ লক্ষ্মী নিবাস
কোটি এশ চচি সূৰ্য একেবাৰে কৰন্ত জয় নপ্ৰকাশ 16,000 পত্নী হব হিতু সাক্ষাৎ লক্ষ্মীৰ নয় পৰম বিভৱ দেখি মাধৱৰ মিলিল মনে বিস্ময় মানুহ নহয় দৈৱ কীৰ্তনয় জানিলো নিশ্চয় কৰি সৃষ্টি স্থিতি অন্ত যি দেৱে কৰন্ত তেন্তে এন্তে মহাহৰি ব্ৰহ্মাদি কৰি পিম্পৰা পৰ্যন্ত মোহিত যাৰ মায়াত জগত নিষ্ঠাৰ হেতু অৱতাৰ জানিলো ভৈলা সাক্ষাৎ সেহি সময়ত সমস্তৰে ভৈল কৃষ্ণত ঈশ্বৰ বুদ্ধি আনন্দে যাদৱ ব্ৰংশক প্ৰশংসা কৰন্ত হবে সম্বুধি হে বসুদেৱ উগ্ৰহেন শুনা যাদৱ বংশৰ সকল জানিলো মনুষ্য মধ্যুতেৰা হব জন্মৰ ভৈল সাফল জগতকে যিটো দেখে ব্ৰহ্মময় জ্ঞানী গণে মধ্যু খ্যাত ঈশ্বৰ মূৰ্তি কৃষ্ণ কণে দেখে ধ্যানত হিতু সাক্ষাৎ হেন মাধৱক বান্ধৱ মানিয়া মুখ পদ্ম দেখা নিতে দুৰ্লভ প্ৰভুক অপ্ৰয়াসে পাইলা গুণাগুণ একচিতে যাৰ বাক্য বেদ পদুদক গংগা ত্ৰৈলোক্য পবিত্ৰ কৰে যাৰ কীৰ্তি যশ শ্ৰৱণ কীৰ্তন জগত আতি উদ্ধাৰে যাৰ নাম মাত্ৰ স্মৰণে নিষ্ঠাৰে পতিত পাতকী ছয় হেন মাধৱক সদা দেখা কিনো দুৰ্লভ ভাগ্য উদয় ৰাম কালে নাশ গৈল মহিৰ মাহাত্মা নুপুজে শস্য কিঞ্চিত যাৰ পাদ পদ্ম পৰশে সম্পূৰ্ণ ভৈল ভূমি কীৰ্ত কীৰ্ত্য যেই জীৱাবে বাঞ্চু পৃথিৱীত পূৰ্ণ হুন্ত হেহি কাম যাহাৰ প্ৰসাদে জগতৰে ভৈল মহাদুখ উপশাম হেন ঈশ্বৰক দৰ্শন পাই পৰখা আপোন হাতে এৰা একেলগে
ভ্ৰমণ ভোজন শয়ন একে হয় যাতে ৰাম মুখ্য সুখ এৰি কৃষ্ণ সেৱাবত হবংশৰে অভিলাষ কিনো মহাভাগ্য গৃহতে কৰন্ত আপুনি বিষ্ণু নিবাস আনু অসংখ্যাত কৰিল প্ৰশংসা ধন্য ধন্য যদুকুল পৰম মহিমা দেখিয়া কৃষ্ণৰ হিৰে বৰিখিলা ফুল মিলিল সিবেলা হবাৰু কৃষ্ণত পৰম ঈশ্বৰ জ্ঞান হৰিষে ৰহিল কেহু নকহিল কৃষ্ণ কথা বিনে আন কৃষ্ণ হৰি ৰাম ৰাম ৰাম